গুড আফটারনুন কি খবর আপোনালোকৰ আমাৰ চেনেল অসমীয়া লাইফষ্টাইললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আৰু হেৰি আজি কুকব ইমান দেৰি দেৰিকৈ আহিছে হয়নে ভাত খাবলৈ সময় হ'ল ৰাতিপুৱাতে আহিব লাগে এতিয়া আহিছে দেখিছে এইবোৰ নেমু চেমু লৈ এফালে কাটি আছে আমাৰ দুৰ্গা বাইদেউ নেমু সেইফালে কাটিছে বতৰ ধুনীয়া ফ্ৰেণ্ডছ কি কৰিবা গাহৰিকে আনি দিছো আৰু ন দেউতা বিলাহী চিলাহী আলু পিঁয়াজ মজা লাইট জ্বলি আছে সেইখন কি আকৌ ভাইটিয়ে ঐ গল ক'ত খাপবোদা খাপডাল দুৰ্গা খাপডাল ক'ত গ'ল এ নাই অ আছে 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 এইডাল ফ্ৰেণ্ড কুচিয়া খাপ নহয় এই ছটা ধৰিলে ধুনু দেখিছা পটি কৰি দিলে নেকি মৰিলে নেকি সি আজনী পৰা লৰচৰ কৰি আছিলে দুনমানে চাওক টিকনি বান্ধি আহিছে দুটা দুটা একদম বেলেগ বেলেগ ভাইটিয়ে ক'ত উঠি আছে অ' পাণৰ একদম হেৰিত সেই ওপৰত পাণৰ কি বুলি কয় জখলাডাল বনাইছে আৰু আমাৰ এইফালে গোলনেমু পৰা লাগিছে আৰু কেইদিনৰ পিছত খাবলৈ হ'ব আৰু ডাঙৰ ডাঙৰ হৈছে আমলখিও লাগিছে ওপৰত আহিব খাবলৈ এই ৰবাব টেঙা লাগিছে বিৰাট মিঠা হয় কিন্তু আমি খাব নোৱাৰোঁ একদম কেৰকেটুৰৰ পৰা উপায় নাই যোনকেইটা হয় সেইকেইটাই মানে খাবলৈ আৰু জাতিলাও লাগি আছে ধুনীয়া ধুনীয়া একদম জাতিলাও লাগি আছে জানিলেহে বনাবলৈ এইবোৰ ভাল কাৰিকৰ নহয় আকৌ আমি হেৰি কৰি দিব লাগে এইবোৰ আনি দিব লাগে এইটো সেইটো কি লাভ হয় ফ্ৰেণ্ডছ আজি এইবোৰ অকণমান চিডিত লগোৱা হ'ল টেবুল চেবুল প্ৰাঞ্জলৰ পৰা চাফা কৰিলে কাপোৰখন পাৰি দিছোঁ ভাল ইয়াতো এখন পাৰিব লাগিব তাই এইবোৰ পূৰা পেলাই দিব লাগিব ভাঙি গ'ল বৈ ষ্টেণ্ডবোৰ নতুন আনিব লাগিব আৰু এইটো দৈ এটা আনিলে প্ৰাঞ্জলৰ বিৰাট মজা লাগিছিলে যোৱাবাৰ খাই কিন্তু ইমান ঠাণ্ডা আনিছে পোৱালীজনী আকৌ খাব বিচাৰিব তাৰ কাহ হৈ আছে মই খাম বোলে তেনেকুৱাটো একদম খাম আৰু ভাল লাগিছে কিমান আগবাঢ়িছে মজা ফ্ৰেণ্ডছ খাই বৈ আজৰি হৈ আহি গ'লো এফালে একদম কাণত লগাই লওঁ ন মাতি থাকোঁ নুশুনে তাৰমানে এতিয়াও সেই একে হৈছে কি শুনি আছে এইফালে পুৰা চিপ্ছ খাই আছে যে মোক দিয়া ফ্ৰেণ্ডছ একদম আবেলিয়ে লগ পাইছোঁ একদম অকণমান দেৰি হ'লোঁ এতিয়া নেনা ডান্সৰ ক্লাছলৈ গৈছোঁ আৰু নেনা একোচতে শুই আছে অকণমান হে টোপনি পূৰ নহ'ল শুই দিছিলা যে তাৰ ভাবিছোঁ এতিয়া প্ৰাজত বোলো চাহ একাপ খুওৱা বোলো অঁ ফ্ৰেণ্ডছ চাহ তাহ খাই ল'লোঁ নেদেখালোঁ আৰু আপোনালোকক একদম চাহ অমৃতি আৰু মই কালাকান খালোঁ বাপেক জীয়েকে বোলে নাখায় হ'লেও ধুনমানিৰ কাৰণে এটা কালাকান লৈ আহিছোঁ বাপেকে আকৌ অমৃতিটো দেখি পেলাই অ' একদম গোটেইটো লৈ লৈছিলে ন এই কামো মাৰিলে আৰু নাখাবা বোলো অঁ নাখাওঁ নাখাওঁ বোলে আহি পালোঁ ফ্ৰেণ্ডছ ডান্স স্কুলৰ পৰা আৰু ঘপককৈ নেনা গাটো বেয়া লাগিলে বোলে আহি পূৰা শুই আছে স্কুল যাওঁতে অলপ বেয়া লাগিছিলে বুলি এতিয়া কৈছে আকৌ তেতিয়া কোৱা নাছিলে তাত নানাছিলে তেনেকৈ যে গাটো পূৰা বেয়া লাগিছে একদম ৰ'দৰ পৰা পূৰা বৰষুণ দি দিছে যে সেইকাৰণে চাগে তাৰপিছত মই এতিয়া ভাত চাত গৰম কৰিছোঁ আলু অকণমান মাংস বনাই আছে ভাইটিয়ে মই চ' তাৰে আলু দি খুৱাই দিম বাকী মাংস চাংস নোখুৱাওঁ দৰৱ খুৱাই দিম ছাৰলৈ ফোন কৰিছিলোঁ দৰৱ দিলে দৰৱ খুৱাই পেলাই খুৱাই দিম আজিলৈ ইমানেই আৰু ফ্ৰেণ্ডছ তাইৰো যিহেতু গাটো বেয়া আৰু নেক্সট ডে আজি চাওক এয়া মাটন বনাবলৈ লৈছোঁ ঘৰৰ ওচৰতে বিক্ৰী কৰিছিলে একদম ঘৰৰ সেই লৈ ল'লোঁ আৰু বুলি এইখিনি অকণমান মেৰিনেট কৰি লওঁ যিহেতু মাটন খাই বিৰাট ভাল লাগে আমাৰ আৰু এইখিনি মই মেৰিনেট কৰিবলৈ লৈছোঁ তাতে মই এতিয়া দিম ইছ ৰাম ইমান দেৰি মই দিয়াই নাই চাওকচোন ইমান টাইম লগাইছোঁ দিম এতিয়া ৰ'ব এই আমাৰ হালধি দি দিলোঁ তাতে তাৰ লগতে এতিয়া মই দিব লৈছোঁ জিৰা গুড়ি দিব লৈছোঁ জিৰা গুড়িটো অকণমান মানে ধনিয়াতকৈ অলপ বেছিকৈ দিওঁ ধনিয়াটো অকণমান এয়া কমকৈ দিম
তাৰপিছতে এতিয়া মই তাতে অকণমান কাশ্মীৰি মিৰ্চ দিছোঁ, সিটো মিৰ্চ নিদিওঁ যিহেতু পুৰে, আৰু লগতে অকণমান চিকেন মচলা, যিহেতু মটন মচলা নাছিলে এইটোৰে কাম চলাই দিওঁ, আৰু চিকেন মচলা দিলোঁ আৰু লগতে অকণমান মিঠাতেল দি দিলোঁ। আৰু এতিয়া এইখিনি গোটেইখিনি মই মেৰিনেট কৰি লৈছোঁ। মেৰিনেট কৰি এঘণ্টা দুঘণ্টামান থ'লে ভাল, মই অকণমান দেৰি থ'লোঁ আৰু, টাইমো নাই যিহেতু। আৰু আলু দুটা কাটি লৈছোঁ ডাঙৰ ডাঙৰকৈ, আৰু ডাঙৰ চাই পিঁয়াজ এটা কাটি লৈছোঁ, আৰু লগতে ডালচেনি, ইলাচি, যি যি গৰম মচলা আছে, আৰু ডাঙৰ জলকীয়া আৰু আদা নহৰু, এইখিনি গোটেইখিনি মই পেষ্ট কৰি ল'ম। আৰু লগতে মিঠাতেলটোতো থাকিবই আৰু। আৰু এতিয়া চাওক, কেৰাহী পাতি দিলোঁ, কেৰাহীটো গৰম হ'বলৈ দিলোঁ, তাৰপিছতে তাতে মই এতিয়া মিঠাতেল দি দিছোঁ। আৰু মিঠাতেলখিনি গৰম হোৱাৰ লগে লগে তাতে মই জিৰা গুড়ি দিলোঁ, শুকান জলকীয়া দি দিলোঁ, একদম ফুটি গৈছে গৈছক, তাতে মই তেজপাতো দি দিছোঁ, আৰু যোনখিনি গোটা গৰম মচলা আছিলে সেইখিনিও দি দিলোঁ। আৰু এতিয়া এইখিনি অকণমান দেৰি আৰু ফুটি লওক, আৰু ফুটাৰ পিছত লগালোক মই পিঁয়াজটো দিয়ে দিলোঁ, আৰু পিঁয়াজটো অকণমান দেৰি লৰাই লৈছোঁ ৰঙচুৱা হোৱালৈকে। কেমেৰাটো যিহেতু মই এখন হাতে ধৰিছোঁ, অকণমান ইফাল সিফাল হ'ব পাৰে আৰু দেই। তাৰপিছত লগতে দুটামান ইলাচি ডালচেনি শুকান জলকীয়া দি থৈছোঁ, গুড়ি কৰি লাষ্টত দিম, সেইটো কিনাৰত চাওক গৰম হ'বলৈ দিছোঁ, এনেকৈ দি দিছোঁ। আৰু লগতে মই ইয়াতে এতিয়া আদা নহৰুৰ পেষ্টটোও দি দিম, সেয়া দি দিলোঁ। আৰু এইখিনিও মই অকণমান ৰঙচুৱা হোৱালৈকে ভাজিম, এতিয়া মই লৰাই দিছোঁ। আৰু ঢাকন মাৰি দিছিলোঁ, তাৰপিছত ঢাকন এতিয়া আকৌ খুলিলোঁ, খুলি পেলাই চালোঁ, চোৱাৰ পিছত অলপ দেৰি ফ্ৰাই হ'বলৈ দিছোঁ। তাৰপিছতে লগালগ এইখিনি যোনখিনি মেৰিনেট কৰি থোৱাখিনি আছিলে, যিহেতু ফ্ৰাই হ'লেই সেইখিনি লগালগ দি দিলোঁ। অলপ দেৰি থ'লে যিহেতু ভাল, আপোনালোকে থৈ দিবও পাৰে, মোৰ ওচৰত টাইম নাছিলে, সোনকালে বনাইছোঁ, সেইকাৰণে অলপ দেৰি লৰাই দিছোঁ। লৰাই তাৰপিছত ঢাকন মাৰি দিছিলোঁ, এতিয়া আকৌ অকণমান খুলি আকৌ চাওক, অলপ পিছতে এনেকৈ গেছটো কমাই কমাই যিমান দেৰি ভাজিব পাৰে সিমান ভাল। আৰু মই তাৰপিছতে কুকাৰলৈ মানে পঠাই দিম আৰু, গোটেই মটনখিনি পঠাই দিম আৰু। এতিয়া অলপ অলপ দেৰি ফ্ৰাই হ'বলৈ দিছোঁ, যিহেতু ৰঙচুৱা হ'লে ভাল। আৰু সেয়া চাওক, ৰঙচুৱা হ'বলৈ গোটেইখিনি থৈছোঁ। আৰু ইয়াতে মই এতিয়া আলুখিনিও দি দিলোঁ, আলুখিনি দিয়াৰ পিছতো অলপ দেৰি ভাজিম, গেছটো মিডিয়াম ফ্লেমতে কৰি থৈছোঁ, মাজে মাজে অলপ বহাই দিওঁ আৰু, সেইখিনি আপোনালোকে চাই ল'ব, হৈ গ'ল। যিহেতু গৰম পানী ইয়াত মই দি দিছোঁ অকণমান, আৰু এতিয়া লগালগ অলপ পিছতে আৰু অলপ ভাজি গোটেইখিনি পানীয়ে দি দিলোঁ। আৰু ইয়াতে মই নিমখটো এড কৰি দিছিলোঁ, সেইটো আপোনালোকক দেখুওৱা নহ'ল। এতিয়া পিঁয়াজৰ কিবা এটা হাৰি এটা পৰি গৈছিলে, সেইটো মই এতিয়া পেলাই দিলোঁ তলত। আৰু সেয়া চাওক, ঢাকন মাৰি দিছিলোঁ, এতিয়া ঢাকন খুলি চাইছোঁ, আৰু লগালগে মই কুকাৰত পঠাই দিলোঁ। কুকাৰত পঠাই এতিয়া গেছটো পুৰা বঢ়াই থৈছোঁ, অলপ দেৰি কমাই থৈছোঁ আৰু। তাৰপিছত এটা একদম ডাঙৰ হুইচেল, এটা নহয় পাহৰি গৈছিলোঁ, তিনিটামান হুইচেল দিলোঁ, যিহেতু দুটামান হুইচেল দিছোঁ যিহেতু ঘৰৰে হয় মটনটো। আৰু চাওক কি ধুনীয়া হুইচেল অহাৰ পিছত নিজে নিজে খুলিবলৈ দিলোঁ, চাওক কিমান মজা লাগিছে নহয় দেখিবলৈ, কালাৰটো চাওকচোন কিমান মজা। আৰু ইয়াতে মই এইয়া দেখিয়ে খাওঁ লাগিছে নাই বাৰু, এবাৰ ট্ৰাই কৰি চাব। ইয়াতে মই গোটেই মচলাখিনিও গুড়ি কৰি দি দিলোঁ, আৰু এতিয়া সকলোকে মই খাবলৈ দিছোঁ। তেতিয়াহ'লে ফ্ৰেণ্ড, চবেই ভাল পালে যেতিয়া মোৰো ভালেই লাগিব, খাওঁ এতিয়া, বাই বাই।